বন্ধু বা ফ্রেন্ডস, আজি মই নতুন এটা বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। সেইটো হৈছে গল ব্লাডাৰ ষ্টোন বা পিত্ত পাথৰি বুলি কোৱা হয়। যে গল ব্লাডাৰ কি? গল ব্লাডাৰ হৈছে এটা আমাৰ পিত্তথলি, যিটো লিভাৰৰ তলত থাকে এটা অৰ্গেন, হ্যাঁ, এটা পিত্তথলি যাত আমাৰ পিত্তখিনি জমা হৈ থাকে। হ্যাঁ, এই পিত্তথলিত আমাৰ পাথৰ হ'ব পাৰে, হ্যাঁ, যিটো কোৱা হয় গল ব্লাডাৰ ষ্টোন নাইবা কলিলাইথিছিছ। হ্যাঁ, আৰু ইয়াৰ লগতে আমাৰ কি হ'ব পাৰে, কলিচিষ্টাইটিছ বুলি কোৱা হয়, যিটো গল ব্লাডাৰটো পদা হ'ব বা গল ব্লাডাৰটো চোৱেলেন হ'ব, এনলাৰ্জ হ'ব, সেইটো কোৱা হয় কলিচিষ্টাইটিছ। আমাৰ গল ব্লাডাৰ ষ্টোন একুট আৰু ক্ৰনিক হ'ব পাৰে। একুট হ'লে একুট হ'ব পাৰে আৰু ক্ৰনিকো হ'ব পাৰে। তে এতিয়া আমাৰ গল ব্লাডাৰ ষ্টোনটো কেনেকৈ ফৰ্মেশ্যন হয়? যে গল ব্লাডাৰ ষ্টোনটো ফৰ্মেশ্যন হ'ব আমাৰ যিবিলাক ষ্টোনটো ফৰ্মেশ্যন হ'ব, যে কলেষ্ট্ৰল থাকিব পাৰে আৰু লগত বাইল পিগমেণ্ট আৰু কেলছিয়াম কাৰ্বনেট, কেলছিয়াম কেলছিয়াম ছল্ট, এইবিলাক লগ লাগি আমাৰ কি হয়, গল ব্লাডাৰ ষ্টোন ফৰ্মেশ্যন হ'ব। যেনেকুৱা কলেষ্ট্ৰল লেভেল যেতিয়া আমাৰ হাই হৈ যাব, কলেষ্ট্ৰলটো যদি আমাৰ ফুডত কলেষ্ট্ৰলটোৰ পৰিমাণটো হাই হ'ব, তেতিয়া হাই কলেষ্ট্ৰলখিনিক আমাৰ চলুবল কৰাৰ কাৰণে বাইল চলে হেল্প কৰে। যেতিয়া বাইল চলটো হেল্প কৰি কলেষ্ট্ৰলখিনি কিবা যেতিয়া কনচেনট্ৰেশ্যনটো বাঢ়ি যাব, তেতিয়া আমাৰ কি হ'ব, ষ্টোন ফৰ্মেশ্যন হৈ যাব পাৰে। লাগে লাহে কলেষ্ট্ৰল কনচেনট্ৰেশ্যনটো বাঢ়ি যাব, লগে লাগে এইটোকে ষ্টোন ফৰ্মেশ্যন হয়। কেলছিয়াম কাৰ্বনেট বা আমাৰ বাইলত আৰু এটা থাকে এটা এলিমেণ্টছ, সেইটো কোৱা হয় ছডিয়াম বাই কাৰ্বনেট। গতিকে এনেকৈ আমাৰ কি হ'ব পাৰে, ষ্টোন ফৰ্মেশ্যন হ'ব পাৰে। যে এতিয়া কথা হ'ল ষ্টোন ফৰ্মেশ্যন কি কি কাৰণত হ'ব পাৰে, আমাৰ কেনেকৈ হ'ব পাৰে ষ্টোন ফৰ্মেশ্যন। যেনেকৈ আমি যদি অইলি ফুড বেছিকৈ খাওঁ, এতিয়া স্পাইচি ফুড বেছিকৈ খাওঁ, মছলাজাতীয় বস্তু খাওঁ, তেলজাতীয় বস্তু বেছিকৈ খালোঁ, মছলাজাতীয় বস্তু বেছিকৈ খালোঁ, নাইবা ফ্ৰাই বস্তু বেছিকৈ, ভজা বস্তু বেছিকৈ খালোঁ, তাৰপাছত এনি মিল্ক প্ৰডাক্ট, এনি মিল্ক প্ৰডাক্ট বা মিল্ক, গাখীৰ, দৈ, গাখীৰ, এইবিলাক পনীৰ আমি বেছিকৈ খালোঁ, তেতিয়া আমাৰ কি হয়, কলেষ্ট্ৰলটো বাঢ়ি যাব পাৰে। তেতিয়া আমাৰ গল ব্লাডাৰ ষ্টোনত পাথৰ হ'ব পাৰে। আৰু ইয়াৰ উপৰিও আমাৰ কি হ'ব পাৰে, মাছ মাংস বেছিকৈ খালে, মাছ মাংস যেতিয়া ডাঙৰ ডাঙৰ মাছ খালে আৰু মাংস বেছিকৈ খালে, এনেকৈ কলেষ্ট্ৰল বাঢ়িব পাৰে বা আমাৰ কি হয়, গল ব্লাডাৰ ষ্টোন হ'ব পাৰে। যে এতিয়া গল ব্লাডাৰ ষ্টোনটো আমাৰ চিম্পটম কি কি থাকিব, যে গল ব্লাডাৰ ষ্টোন হ'লে কি কি চিম্পটম থাকিব। এতিয়া চিম্পটমখিনি হ'ল যে কি, আমাৰ কেতিয়াবা পেইন থাকিব পাৰে বা নাথাকিব পাৰে, কিন্তু পেইন হ'লে কি হ'ব, ছাডেনলি পেইন হ'ব পাৰে। আৰু পেইনৰ লগত কিবা মানে পেইন মানে কি, বিষ, খুব বিষ হ'ব, কোন বিষ, ক'ত বিষ হ'ব, এবডমেন মানে পেটত হ'ব, সোঁফালে, সোঁফালে তলত, এবডমেন মানে আমাৰ কি হৈছে, এইটো কয় কি, ৰাইট হাইপ'কেণ্ট্ৰিক ৰিজন বুলি কোৱা হয়। ৰাইট হাইপ'কেণ্ট্ৰিক ৰিজনত আমাৰ পেটৰ বিষ হ'ব আৰু পেইনটো খুব বেছি হ'ব পাৰে, ভমিটিং হ'ব পাৰে, গেছৰ নিচিনা চিম্পটম হ'ব পাৰে, আৰু কনষ্টিপেশ্যন থাকিব, কেতিয়াবা পায়খানাটো টাইট হ'ব পাৰে বা কেতিয়াবা লুজো হ'ব পাৰে, আৰু কি ভমিটিং টেণ্ডেঞ্চি থাকিব, খোৱা ৰুচি নাথাকিব, আৰু অস্বস্তি অনুভৱ কৰিব, কেতিয়াবা এনেকুৱা ছিভিয়াৰ পেইন আছে, পেইনত মানে কি পেচেণ্টে মানে থাকিব নোৱাৰা হয়। গতিকে এইখিনি আমি ছাডেনলি যদি কেতিয়াবা ছিভিয়াৰ পেইন হয়, ছিভিয়াৰ পেইনটো আমি মেনেজমেণ্ট কৰিব, আমি কেনেকৈ লাগিব মেনেজমেণ্ট কৰিব লাগিব, সেইটো হৈছে কি আমাৰ যে পেইন কিলাৰ ঔষধ দিব লাগিব। পেইন কিলাৰটো হৈছে কি আমাৰ এলোপেথিকো দিব পাৰি, আমাৰ হোমিওপেথিকো মেডিচিন আছে, বহুত মেডিচিন আছে, যেনেকুৱা মেকফছ আছে, ডাইস্কোৰিয়া ভিলোছা, সেইবিলাক দিয়ে আমি কণ্ট্ৰল কৰিব পাৰি। আৰু লগতে আমি কি এটা আমি ফুলিত দিব পাৰোঁ, যেনে চেলাইন ঠেলাইন দিব পাৰোঁ, এইবিলাক চেলাইন দিব পাৰোঁ, এনেকৈ মেনেজ কৰিব। আৰু নৰ্মেল ডায়েট খাব দিলোঁ, তেনেকৈ ভেজি কি বইল ভেজিটেবল খাব দিলোঁ, বইল ভেজিটেবল, বইল ভাত এনেকৈ খাব দিলোঁ, কণ্টিনিউ এসপ্তাহমান দিলে ৰিলিভ হৈ যাব, মেনেজমেণ্ট হৈ যাব। এতিয়া কথা হৈছে আমি ট্ৰিটমেণ্ট, গল ব্লাডাৰ ষ্টোন এলোপেথিক মতে ইয়াৰ কি হৈছে, একমাত্ৰ আছে ট্ৰিটমেণ্ট আছে অপাৰেশ্যন কৰা, ৰিমুভ কৰা, চাৰ্জাৰী, গল ব্লাডাৰ থলীটো ৰিমুভ কৰি দিব। গল ব্লাডাৰ থলীটো ৰিমুভ কৰি দিলে কি হ'ব, আমাৰ পিত্তথলীবিলাক, পিত্তবিলাক কি হ'ব, ডাইৰেক্ট কি হ'ব, ডাইৰেক্ট আমাৰ খাদ্যনলীত আহিব, তেতিয়া আৰু জমা হৈ নাথাকে, গতিকে আমাৰ এক্সেছ হৈ থাকিব। আৰু পিত্তথলীটো এনেকুৱা এটা, পিত্তথলীটো কি হৈছে আমাৰ যে লিভাৰৰ পৰা এটা আহে, তাৰপিছত পিত্তখিনি এটা কমন বাইল ডাগেৰে আমাৰ খাদ্যনলীত আহে। যে এইকাৰণে পিত্তথলীদি আমাৰ কি হৈছে, পিত্তখিনি ডাইৰেক্ট আহি যাব খাদ্যনলীত। যে এইটো হৈছে আমাৰ অপাৰেশ্যন কৰিলে কি হ'ব, তেতিয়া আমাৰ অসুবিধা হ'ব পাৰে,
গতি আমি হোমিওপেথিক খাই হোমিওপেথিক খাই হোমিওপেথি মেডিসিন বহুত আছে, যেনে বেলাডোনা আছে, ক্যালকেরিয়া কাপ আছে, সায়না আছে, ক্যান্থারিজ আছে, বারবারিজ ভালবারিজ আছে, ডাইস্কোভিলাস আছে, ফেলটুরি আছে, সোডিয়াম কাই নেট্রাম ফস আছে, বা সেলিডোনিয়াম আছে, সিনন্থাজ আছে, এনেকুৱা কার্ডিস মিরো আছে, বহুত মেডিসিন আছে। আমি সিমটোমেটিক যদি আমি হোমিওপেথিক মেডিসিন আছে ভাল হব, কিন্তু বহুতে কয় হোমিওপেথিক মেডিসিনত পাথরটা ওলাব কেনেকৈ, কত রাস্তা আছে, রাস্তাটো আছে, যেনেকুৱা মানুহে কৈ থাকে, কিছু মানে নজনা কৈ জানে, যেনে আমার কমন বাইল ডাক্ট, যেনেকুৱা গলব্লাডার থলিটো, যেটো থলিত আমার পাথর থাকে, এই থলিটো আমার কি থলির কানেকশনটো হয় লিভারৰ পৰা আহে, আৰু আৰু যেটো আমার কমন বাইল ডাকেরে যেটো আমার বাইলবিলাক আমার খাদ্যনলীত আহে, তেতিয়া কি হয়, যেতিয়া আমার হোমিওপেথিক মেডিসিন দিয়ে পাথরবিলাক ভাঙি ভাঙি যাব, তেতিয়া আমার এই কমন বাইল ডাকেরে কি হব, বাইলর লগত আমার কি হব, বস্তুখিনি খাদ্যনলীত আহিব, যেতিয়া পাথরখিনি ভাঙি যাব, তেতিয়া খাদ্যনলীত আহিব কেনেকৈ, কমন বাইল ডাকেরে আহি যেটো অপেনিং আছে সেটো কয় এম্পুলার অফ ভেটার, খাদ্যনলীত দুয়ে ডেনামত এটা অপেনিং আছে, কমন বাইল ডাকর অপেনিংটো কত হয় এম্পুলার অফ ভেটার, এম্পুলার অফ ভেটারত আমার আহি পাব কি, যে গলব্লাডার যেটিবিলাক স্টোন থাকিব সেই স্টোনবিলাক ভাঙা ভাঙা স্টোনবিলাক সৰু সৰু স্টোনবিলাক আমাৰ খাদ্যৰ লগত আহি মিহলি হ'ব, যে এনেকৈ আমাৰ ওলাব পাৰে, যে বহুতে কয় যে হোমিওপেথিক মেডিচিন খাই পাথর গলব্লাডাৰ পাথর নাভাঙে বা ওলাই নাযায়, কিন্তু এইটো সম্পূৰ্ণ মিছা কথা, মই বহুত পেচেণ্টক ভাল কৰিছোঁ, যেনেকুৱা যদি একুট ক্ষেত্ৰত হয়, ক্ৰনিক ক্ষেত্ৰত বাদ দিয়ক, একুট ক্ষেত্ৰত যদি হয় আৰু পাথৰবিলাক যদি সৰু সৰু থাকে আৰু তেতিয়া পাথরবিলাক আমার কি হয়েছে হোমিওপেথিক মেডিসিন খাই কমন বাইল ডাকের থ্রু দিয়ে আমার পিত্তথলির পৰা আমার কি হয়েছে দুই দিনের আহি পাব। গতি আমি এই যে গলব্লাডার স্টোনটো আমি উইদাউট অপারেশন আমি হোমিওপেথিক মেডিসিন খুৱাই আমি ভাল কৰিব পাৰোঁ। গতি আপনাদের মোর ভিডিওটো যদি ভাল পাইছে তেনেহলে মোক লাইক কৰিব, শেয়ার কৰিব, কমেন্ট করব, সাবস্ক্রাইব করব, আর যদি মোর লগত কিবা জানিব কারণে যোগাযোগ করিব বিচাৰে বা কিবা বেমারের বিষয়ে জানিব কারণে যোগাযোগ করিব বিচাৰে, মোর হোয়াটসঅ্যাপ নম্বর দিয়া আছে, তারপর মোর ফোন নম্বর দিয়া আছে, কন্টেক্ট নম্বর দিয়া আছে, আর গতি আপনাদের মোর লগত যোগাযোগ করিব পাৰে। মই ডক্টর এস সি রয় বা ডক্টর অলকেশ চন্দ্র রয়, মোর লগত ধুনিয়াকৈ যোগাযোগ করিব পাৰে, আপনাদের চিন্তা করব নালাগে, গলব্লাডার স্টোন হলে আপনাদের চিন্তা করব নালাগে, ঘপককৈ ডিসিশন নব নালাগে যে পাথর অপারেশন করব লাগে, সেটো নহয়, আমি উইদাউট অপারেশনত আমি সুস্থ হব পাৰো, অপারেশনটো মানে কি এটা রিস্ক লব নালাগে, গতিকে মই সকলকে কি অনুরোধ জানাইছো, আপনাদের মোর ভিডিওটো অলপ চাব, চাই কেনেকুৱা লাগে, যদি ভাল লাগে আপনাদের লাইক করব, শেয়ার করব, কমেন্ট করব, সাবস্ক্রাইব করব, গতিকে আজি এইখিনিতে।